হে গাইজ, মই বিতপন গগৈ, মই তোমালোক সকলোকে আমাৰ এই ইউটিউব চেনেল অসমীয়া শ্ৰেণীকোঠালৈ স্বাগতম জনাইছো। আজি আমি এই ইউটিউব চেনেলত ক্লাছ টুৱেলভৰ ফিজিক্সৰ চেপ্টাৰ নাম্বাৰ ওৱান ইলেক্ট্ৰিক চাৰ্জ এণ্ড ফিল্ডৰ ওপৰত ডিছকাছ কৰিম। ঠিক আছে, আমি যোৱা ভিডিঅ'ত কি ডিছকাছ কৰিলোঁ এই চেপ্টাৰটো, যে আমি ইলেক্ট্ৰিক ফিল্ডৰ ওপৰত এটা নিউমেৰিকেল চালোঁ, হয়নে? তোমালোকে চালানে ভিডিঅ'টো? যদি চোৱা নাই চাবা এবাৰ। আজি আমি কি কৰিম, এটা নতুন টপিকৰ ওপৰত ডিছকাছ কৰিম, আৰু সেই টপিকটো হৈছে যে কি কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচন। ঠিক আছে, এতিয়া আমি চাম যে কি কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচন কি হয়। হ'ব, এতিয়া ধৰি লোৱা কি হ'ল, আমাৰ এখন চাৰ্ফেচ আছে, ধৰি লোৱা আমাৰ এখন চাৰ্ফেচ এনেকৈ। এতিয়া এই চাৰ্ফেচখনত কি হৈছে, আমাৰ চাৰ্জ কিছুমান চাৰ্জ কি হৈছে, আমাৰ এনেকৈ কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈ আছে। ঠিক আছে, এনেকৈ কি হৈছে, আমাৰ কণ্টিনিউৱাছলি চাৰ্জসমূহ এনেকৈ ডিষ্ট্ৰিবিউট হৈ আছে। এতিয়া কি হ'ব, যেতিয়া কোনোবা এখন চাৰ্ফেচত কি হ'ব, চাৰ্জসমূহ কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈ থাকিব, তেতিয়া আমি তাকে কি বুলি ক'ম, কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচন। ঠিক আছে, বুজি পালানে কথাটো, যে কি হ'ব, আমাৰ যেতিয়া আমাৰ কোনোবা এখন চাৰ্ফেচত কি হ'ব, কণ্টিনিউৱাছলি চাৰ্জসমূহ কি হ'ব, আমাৰ এনেকৈ ডিষ্ট্ৰিবিউট হৈ থাকিব ইউনিফৰ্মলি, বা কণ্টিনিউৱাছলি কি হ'ব, আমাৰ চাৰ্জসমূহ ডিষ্ট্ৰিবিউট হৈ থাকিব, তেতিয়া আমি তাক কি বুলি ক'ম, কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচন বুলি ক'ম। ঠিক আছে, এতিয়া কি হ'ব, ধৰি লোৱা আমাৰ এই কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে কি কৈছে, আমাৰ কোনোবা এটা ধৰি লোৱা, ইয়াত আমি লৈছোঁ চাৰ্জ, এইটো ধৰি লোৱা কিউনত, আৰু ইয়াৰ কাৰণে কি কৈছে, আমাৰ এই চাৰ্জটোৰ ওপৰত এই কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচনে কিমান ফ'ৰ্চ উলিয়ালে আমাক সুধিছে। ঠিক আছে, এতিয়া আমি তাক কেনেদৰে ফাইন কৰিব লাগিব, তোমালোকে সদায় মনত ৰাখিবা, যে কি হ'ব, যেতিয়া আমাক কয় যে কি আমাৰ এই কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে আমাৰ কোনোবা এটা চাৰ্জৰ ওপৰত কিমানটো ফ'ৰ্চ লাগে কোৱা, তেতিয়া আমি কি ক'ব নোৱাৰিম, ইয়াত আমি কি, আমি জানো যে কি, আগতে কি ডিছকাছ কৰিছিলোঁ, আমি কুলম্বছ ল' ডিছকাছ কৰিছিলোঁ, আমি ফ'ৰ্চটো কি দুটা পইণ্ট চাৰ্জৰ মাজত কি কৈছিলোঁ, আমি ফ'ৰ্চ উলিয়াবলৈ আমি কি ব্যৱহাৰ কৰিছিলোঁ, কুলম্বছ ল' ব্যৱহাৰ কৰিছিলোঁ। এতিয়া কি হ'ব, আমাৰ ইয়াত যিহেতু কি আছে, আমাৰ চাৰ্জসমূহ কণ্টিনিউৱাছলি ইয়াত ডিষ্ট্ৰিবিউট হৈছে, মানে কি, ইয়াত আমাৰ বহুত চাৰ্জ আছে, সেইকাৰণে আমি ইয়াত কি ক'ব নোৱাৰিম, কুলম্বছ ল' ব্যৱহাৰ কৰিব নোৱাৰিম। কাৰণ কেলে, যিহেতু কি হয়, আমাৰ কুলম্বছ ল' কিহৰ কিহৰ কাৰণে ভেলিড হয়, কুলম্বছ ল' কি হ'ব, আমাৰ ইজ ভেলিড অনলি ফৰ কি, আমাৰ পইণ্ট চাৰ্জেছ। ঠিক আছে, যেতিয়া যিহেতু কি হৈছে, আমাৰ কুলম্বছ ল' দুটা পইণ্ট চাৰ্জৰ মাজত কি দিয়ে, ফ'ৰ্চটো দিয়ে, সেইকাৰণে আমি ইয়াক কি কৰিব নোৱাৰিম, এই কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে আমাৰ এই কিউনত চাৰ্জটোৰ ওপৰত যিটো ফ'ৰ্চ হ'ব, তাক আমি কুলম্বছ ল' ব্যৱহাৰ কৰি ফাইন কৰিব নোৱাৰোঁ। কাৰণ কেলে, আমাৰ যদি ইয়াত যদি কোনোবা এটা চাৰ্জ লৈ লোৱা হয়, এইটোকে চাৰ্জ লৈ লোৱা, তেতিয়া কি হ'ব, ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চটো কিমান হ'ব, আমাৰ আৰ হ'ব, ৰ'বা কি হ'ব, আমাৰ এই চাৰ্জটোৰ কাৰণে ইয়াৰ পৰা আমাৰ ডিষ্টেঞ্চ কিমান হ'ব, ধৰি লোৱা আৰ হ'ব, হ'ল। ঠিক তেনেকৈ যদি তুমি ধৰি লোৱা আমাৰ এইটো চাৰ্জৰ কাৰণে যদি লোৱা, কি হ'ব, আমাৰ ইয়াত ডিষ্টেঞ্চটো বেলেগ হৈ যাব, হয়নে? মানে কি হ'ব, আমাৰ ইয়াত যিহেতু ডিষ্টেঞ্চখিনি বেলেগ হৈ থাকিব, মানে কি, প্ৰত্যেকটো চাৰ্জৰ কাৰণে কি হৈছে, আমাৰ ডিষ্টেঞ্চটো বেলেগ বেলেগ, আৰু সেইকাৰণে কি হ'ব, আমাৰ ইয়াত যিহেতু চাৰ্জখিনি কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈ আছে, সেইকাৰণে কি হ'ব, আমাৰ ইয়াত ধৰি লওক আমাৰ আৰ ওৱান, এইটো আৰ টু, তেনেকৈ সেইকাৰণে কি ক'ব নোৱাৰিম, আমি ইয়াত কুলম্বছ ল' ব্যৱহাৰ কৰিব নোৱাৰিম। ঠিক আছে, এতিয়া সেইকাৰণে আমি কি কৰিব লাগিব, ইয়াত আমি কুলম্বছ ল' ব্যৱহাৰ কণ্টিনিউৱাছলি ইয়াত চাৰ্জ ডিষ্ট্ৰিবিউট হৈ থকাৰ কাৰণে আমি কি কৰিব লাগিব, ইয়াৰ ভিতৰত আমি কোনোবা এটা চাৰ্জ, স্মল চাৰ্জ এটা কনচিডাৰ কৰি লওঁ। ঠিক আছে, কি কৰিবলৈ, আমি ফ'ৰ্চ ফাইন কৰিবলৈ, হ'ল। এতিয়া সেইকাৰণে আমি কি কৰিম, প্ৰথমতে আমাৰ এই চাৰ্ফেচখনতে এটা আমি কি কৰিম, যিহেতু চাৰ্জখিনি কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈ আছে, তাৰ মাজত এটা আমি কি কৰিম, সৰু ফ'ৰ্চ কনচিডাৰ, সৰু চাৰ্জ কনচিডাৰ কৰি লওঁ। ঠিক আছে, ধৰি লওঁ আমাৰ এডোখৰতে আমি এটা সৰু চাৰ্জ কনচিডাৰ কৰি লৈছোঁ, ডি কিউ বুলি, হ'ল। এইডোখৰতে আছে আমাৰ চাৰ্জ কি, ডি কিউ, হ'ব। এতিয়া আমি ধৰিম যে কি, আমাৰ এই চাৰ্জটোৰ পৰা এই কিউনটৰ মাজৰ ডিষ্টেঞ্চটো কি হ'ব, আমাৰ আৰ। ঠিক আছে, এইটো আৰ ভেক্টৰ দিওঁ, হ'ল। এতিয়া আমি আমি যদি লিখিব পাৰিম যে কি, আমাৰ এইটো এটা যদি যিহেতু আমি কি কৰিছোঁ, আমি এই চাৰ্ফেচখন এটা সৰু চাৰ্জ কনচিডাৰ কৰি লৈছোঁ, আৰু সেইকাৰণে কি কৰিব পাৰিম, আমি ইয়াত কুলম্বছ ল'টো ব্যৱহাৰ কৰিব পাৰিম। কাৰণ কেলে, কুলম্বছ ল'টো কি হয়, দুটা পইণ্ট চাৰ্জৰ মাজত ভেলিড হয়, আৰু সেইকাৰণে কি হ'ব, আমাৰ যে লিখি লোৱা, দি ফ'ৰ্চ অন চাৰ্জ কিউ নট ডিউ টু এ স্মল চাৰ্জ ডি কিউ ইজ কিমান হ'ব, যিহেতু আমাৰ ফ'ৰ্চ চাৰ্জটো কি কৈছে, সৰু বুলি কৈছে, সেইকাৰণে কি হ'ব, আমাৰ ফ'ৰ্চটো কি হ'ব, আমাৰ সৰু হ'ব, আৰু সেইকাৰণে কি হ'ব, আমাৰ ফ'ৰ্চটোক আমি কি লিখিম, ডি এফ হিচাপে লিখিম। ঠিক আছে, আৰু যিহেতু কি ফ'ৰ্চটো ভেক্টৰ কোৱান্টিটি, সেইকাৰণে কি দিম, আমি ভেক্টৰ চাইনটো দিম। ইকুৱেলটো কি হ'ব, আমি জানো যে কি, আমাৰ ইয়াত যিহেতু কুলম্বছ ল'টো লাগিব, আৰু আমি জানো যে কি কুলম্বছ ল'টো কি হয়, ওৱান বাই ফ'ৰ পাই এপচাইলন নট, কি হ'ব, আমাৰ চাৰ্জকেইটা মাল্টিপ্লিকেশ্যন হয়, সেইকাৰণে কি হ'ব, ডি কিউ ইনটু কিউ নট আহিব, ডি কিউ ইনটু কিউ নট ডিভাইডেড বাই কি হ'ব, আমাৰ আৰ স্কোৱাৰ, মানে কি, ইয়াৰ ডিষ্টেঞ্চটো স্কোৱাৰ। আৰু যিহেতু কি আছে, এইটো এটা ভেক্টৰ কোৱাণ্টিটি, ইয়াৰ কি, এইটো হৈছে ইয়াৰ মেগনিটিউড, ইয়াৰ ডাইৰেকশ্যনটো বুজাব লাগিব, আৰু ইয়াৰ ডাইৰেকশ্যনটো কিহে বুজাব, আমাৰ এই যিটো আমাৰ ৰেডিয়াছ ভেক্টৰ, এই ৰেডিয়াছ ভেক্টৰ ডাইৰেকশ্যনটো কি হৈছে, আমাৰ কিউনৰ ফালে হৈছেনে, আৰু ইয়াৰ ডাইৰেকশ্যনটো বুজাবলৈ আমি কি ইউজ কৰিম, ৰেডিয়াছ ভেক্টৰ কাৰণে আমি আৰ কেপ ব্যৱহাৰ কৰিম, হ'ল। এইটো হৈছে ইয়াৰ ডাইৰেকশ্যনটো। ঠিক আছে, মানে কি হ'ব, আমাৰ
যেতিয়া আমি এই আমি সার্ফেসখনত কি করলো যেহেতু চার্জ খানি কন্টিনিউয়াসলি ডিস্ট্রিবিউট আসলে সেখানে আমি কি করবো কুলম্বস ল ব্যবহার করবো নয়লো আর সেখানে নোয়ার কারণে আমি কি করি এই সার্ফেসখানে একটা সর চার্জ ডি কিউ কনসিডার করলাম। এটা আমি সেখানে প্রথমে কি উলিয়াম এই ডি কিউ চার্জটোয় এই কিউনট চার্জের উপর কিমান ফোর্স দিলে হল এটা আমি উলিয়ালো। এটা যদি আমি আমাক কয় যে কি আমার এই গোটে সার্ফেসখনের কারণে মানে কি সার্ফেসখানত থাকা চার্জখিনিয়ে এই কিউনট চার্জটোর উপর কিমান ফোর্স দিলে তেতিয়া আমি ইয়াক উলিয়াব পারিম নে পারিম কারণ কেলে আমি ইয়াত কোনোবা এটা চার্জের কারণে কি করলো ফোর্সটো উলিয়াইলো। এটা আমি যদি গোটেখিনির কারণে যদি উলিয়াবলৈ হয় তেতিয়া কি করবো আমি গোটেখিনি চার্জ কি করলো আমি সুপারপজিশন প্রিন্সিপল মতে কি করবো এড করে দিব লাগবে। এটা সেখানে কি আমি ডাইরেক্ট এড নকি আমি কি ব্যবহার করবো ইয়াত ইন্টিগ্রেশন ব্যবহার করি। ঠিক আছে আমি কি কৈছিলো যেতিয়া মই কি কৈছিলো ফার্স্ট ইয়ার ইন্টিগ্রেশনত ডিসকাস কৈছিলো যে কি আমি এটা কি আসলে এই আন্ডার কার্ভ আসে হয় মানে কি এনেকা কার্ভডাল আসে তেতিয়া আমি কি কৈছিলো এনেকে আমি সর সরকে ভাগ করে লো হয় এটা একটা স্ট্রিপত এনেকে ভাগ করে লো আর তারপর কি কৈছিলো আমি কোনোবা এটা এনেকে স্ট্রিপর এরিয়াটো উলিয়াই এটা স্ট্রিপর কি কৈছিলো আমি এনেকে এরিয়াটো উলিয়াইছিলো আর তারপর গোটেখিনিকে আমি কি কৈছিলো এড করে দিছিলো আর এড করে দিছিলো কিন্তু কি আসলে আমার প্রত্যেকের কারণে কি উপর একটা একটা অংশ এনেকে থাকি গৈছিলে হয়নে আর সেখানে কি আমি গোটেখিনিক এড করতে আমি সামেশন ইউজ নকি কি ইউজ করেছিল ইন্টিগ্রেশন ইউজ করেছিল হয়নে আর সেখানে আমি কি করবো লাগবে যেহেতু কি আমি ইয়াত ডিস্টেন্সটা প্রত্যেকের বেলেগ বেলেগ হবো আর সেখানে কি করবো লাগবে আমি ইয়াত আমি কি ব্যবহার করি ইন্টিগ্রেশন ব্যবহার করি। ঠিক আছে সেখানে তোমালোকেও মনত আছে তোমালোকে চাবা যদি চা নাই ভিডিওটো। ঠিক আছে মই ইন্টিগ্রেশন ধুনিয়াকে ডিসকাস করেছিল ইন্টিগ্রেশনটা কি হয় হব আর সেখানে কি হব আমি লিখিম যে কি দি টোটাল ফোর্স অন চার্জ কিউ নট ডিউ টু দি কি হব আমার এই কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন হব কি করবো লাগবে আমি ইয়াত যে ইন্টিগ্রেশন করবো এফিকালটো কি করবো আমি ইন্টিগ্রেশন আমার এই যেটা যেহেতু আমি কি কৈছিলো এটা সর চার্জ ধরেছিলো তার কারণে আমি যেটা ফোর্স পাইছিলো তাকে আমি কি ইন্টিগ্রেট করলে আমি কিবা যাম গোটে সার্ফেসখনের কারণে কি হব আমার চার্জখিনিয়ে এই কিউনট চার্জের ওপর লগা ফোর্সর কি ভ্যালুটো পাই যাম সেখানে কি হব আমার ডিএফ হল ইয়াত ভ্যালুখিনি বহাই দিয়া ডিএফর ভ্যালুটো কিমান আছে আমার 1/4πε0 কি হব আমার ডি কিউ কিউ নট ডিভাইডেড বাই আর স্কোয়ার আর কেপ। ঠিক আছে আর কি হব ইয়াত থাকা আমি কনস্ট্যান্টখিনি বাইরে উলিয়ালো আনো এটা আমার কনস্ট্যান্ট কি কি আছে যে কিউ নটটো কি আছে আমার কিউ নট এটা চার্জ আছে সেখানে কি হব আমার কিউ নটটো কনস্ট্যান্ট হব কিউ নটটো বাইরে আহিলে 1/4πε0 কি হয় কনস্ট্যান্ট হয় সেখানে কি কনস্ট্যান্টটো বাইরে আহিলে আর ইয়াত কৈছে আমি ডি কিউ মানে কি চার্জটো আমার কি আমার বহুত চার্জ আছে মানে কি হব আমার চার্জটো হেৰি হব ভেৰি কৰিব। ঠিক আছে মানে কি চার্জটো আমার বেলেগ বেলেগ হব আর সেখানে কি হব চার্জটো ভেৰি কৰাৰ কারণে আমি কিহৰ ভিতৰত থাকিব ইন্ডিকেশনের ভিতর থাকিব। ঠিক আছে আর লগতে কি হব আমার প্রত্যেকটো চার্জের কারণে কি যেহেতু কি আছে আমার ডিস্টেন্সটো বেলেগ বেলেগ সেখানে কি হব ই কনস্ট্যান্ট নহব আর সেখানে কি হব ই আমার ইন্ডিকেশনের ভিতর থাকিব হল আর কি হব আমার আর্কেট হব এইটো কি হয়ে যাব আমার এই কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনের কারণে আমার এই কিউনট চার্জের উপর যেটা ফোর্স লাগবে সেটা আমার টোটাল ফোর্সটো। ঠিক আছে এটা বুঝি পালনে এটা প্রথমে কি কৈছিলো যে আমার এই কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনের কারণে যদি আমি এই কিউনট চার্জটোর উপর কি করবো লাগে ফোর্সটো উলিয়াব লাগে তেতিয়া আমি কি কৰো নোৱাৰো ডাইরেক্ট কুলম্বস ল ব্যবহার করবো নোৱাৰো। এটা আমি ইয়াত কি কব পাৰিম এই চার্জখনত এই সার্ফেসখনত থাকা এটা আমি সৰু চার্জ কনসিডার কৰি লম তাৰ কাৰণে আমি ইয়াৰ ওপৰত যিমানটো ফোর্স লাগে উলিয়াই লম তাৰপিছত কি কৈ দিম তাক আমি ইন্টিগ্রেট কৰি দিম মানে কি হব ইয়াত আমি এটা চার্জ ললো ইয়াত তোমাৰ বহুত চার্জ আছে এটা গোটেইখিনি চার্জ আমি কি একেলগ কৰিবলৈ হলে কি কৰিব লাগিব আমি এড কৰিব লাগিব সুপারপজিশন প্রিন্সিপল মতে আৰু সেইকাৰণে কি ইয়াক আমি সামেশনৰ হাত নিলিখো আমি ইয়াত কি হয় হাত বুজাম ইন্টিগ্রেশনৰ হাত বুজাম। ঠিক আছে মানে কি ইন্টিগ্রেশন মানে কি আছিলে এৰিয়া আণ্ডাৰ কাৰ্ভ আছিলে সেইকাৰণে আমি কি কৰিম ইন্টিগ্রেট কৰিলো আৰু ইন্টিগ্রেট কৰিলে কি বুজাম আমি যিমানখিনি আমাৰ চার্জ আছিলে সেই প্রত্যেকখিনি চার্জে এক ইউনিট চার্জের ওপর লগা আমার টোটাল ফোর্সটো পাই যাম আর সেখানে আমি কি করলো ইয়াত আমি ইন্টিগ্রেশন করলো আমার কি কোনটো ইন্টিগ্রেশন করলো আমি ডি কিউ চার্জটো এই কিউনট চার্জের ওপর লগা ফোর্সটো। ঠিক আছে তা করলো আমি আনসারটো পাই গেলো আর কি হচ্ছে ইয়াত যেহেতু কিউনটো আছে কি আমার এটা আছে মানে কি এটা আমার কনস্ট্যান্ট হব আর কি হব আমার 4πε0 কি হয় এটা কনস্ট্যান্ট হয় সেখানে কি এটা বাইরে ওলাই আহিলে আর কি আছে আমার ডি কিউ মানে কি আমার চার্জটো কি আমার প্রত্যেকটা বেলেগ বেলেগ আছে না সেখানে কি চার্জ মানে কি ইয়াতো এটা আছে ইয়াত এটা আছে ইয়াতে আছে মানে কি প্রত্যেকটা মানে কি চার্জটো ভেৰি কৰিছে আর চার্জটো ভেৰি কৰাৰ কারণে কি হব ই আমার ইন্টিগ্রেশনের ভিতর থাকবে মানে কি করবো লাগবে ইয়াত আমি ইন্টিগ্রেট করবো লাগবে আর লগতে কি হয়েছে আমার প্রত্যেকটো চার্জের কারণে কি হব আমার ডিস্টেন্সটো যেহেতু বেলেগ বেলেগ হব ইয়াত থাকা চার্জটো কারণে ডিস্টেন্স কি ইয়াৰ আহিব ইয়াত থাকার কারণে কি ইয়াৰ আহিব আর সেখানে কি তাক আমি কিহৰ ভিতর রাখব লাগবে ইন্টিগ্রেশনের ভিতর রাখব লাগবে। ঠিক আছে আর এইটো কি হয়ে যাব আমার ফোর্স অন চার্জ কিউ নট ডিউ টু দা কি আমার কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন। ঠিক আছে তোমালোকে পজ করে লিখি লওয়া হব এটা আমি কি পাই গেলো যে ফোর্সটো কিউ নট বাই 4πε0 ইন্টিগ্রেশন ডি কিউ আর স্কোয়ার আর কেপ এটা কি হব আমার টোটাল ফোর্সটো হল এটা কি হব তোমালোকে মনত রাখিবা যে কি আমার ডি কিউ ভ্যালুটো কি হব আমার
আমাৰ চাৰ্ফেচখনৰ লগত কি হ'ব সলনি হ'ব ঠিক আছে মানে কি আমাৰ চাৰ্ফেচখন কেনেকুৱা হ'ব আমাৰ যদি ওৱান ডাইমেনশ্যনেল হয় তেতিয়া আমি ডিকি ভেলুটো বেলেগ হ'ব টু ডাইমেনশ্যনেল হ'লে ডিকি ভেলুটো বেলেগ হ'ব আৰু কি হ'ব থ্ৰী ডাইমেনশ্যনেল হ'লে কি হ'ব ডিকি ভেলুটো বেলেগ হ'ব ঠিক আছে আৰু সেইকাৰণে কি কৰিম আমি এই কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে কি আছে আমাৰ তিনিটা টাইপ আছে সেই টাইপকেইটা আমি এতিয়া ডিছকাছ কৰিম ঠিক আছে হ'ল সেইটো তোমাকে পোষ্ট কৰি লিখি ল'বা এইটোত মহাই দিওঁ এতিয়া আমি লিখিম যে টাইপখিনি হ'ব এতিয়া প্ৰথম টাইপটো কি হ'ব আমাৰ ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন মানে কি হ'ব যেতিয়া আমাৰ চাৰ্ফেচখন থ্ৰী ডাইমেনশ্যনেল হ'ব তেতিয়া আমাৰ ফ'ৰ্চটো কিমান হ'ব ঠিক আছে আৰু ফ'ৰ্চটো ওলোৱাৰ পিছত আমি কি উলিয়াব পাৰিম সেই চাৰ্ফেচখনত আমি ইলেক্ট্ৰিক ফিল্ডটো ফাইণ্ড কৰিব পাৰিম ঠিক আছে সেইকাৰণে তোমালোকে প্ৰথমতে লিখি লোৱা ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন ঠিক আছে সেইটো মোহাৰি দিওঁ এতিয়া চাই লওঁ আমাৰ এক নম্বৰ টাইপটো কি দি থোৱা আছে যে কি কৈছে আমাক ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন এতিয়া আমি চাই লওঁ যে কি ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন মানে কি হয় কি কৈছে ইট ইজ এ চাৰ্জ ডিষ্ট্ৰিবিউচন স্প্ৰেড অভাৰ এ থ্ৰী ডাইমেনশ্যনেল ভলিউম অৰ ৰিজন অফ স্পেচ মানে কি হ'ব আমাৰ এই চাৰ্জ ডিষ্ট্ৰিবিউচনটো কেতিয়া হ'ব আমাৰ যেতিয়া তাৰ চাৰ্ফেচখন কি হ'ব আমাৰ থ্ৰী ডাইমেনশ্যনেল হ'ব ঠিক আছে মানে কি থ্ৰী ডাইমেনশ্যনেল ভলিউম বুলি কৈছে মানে কি থ্ৰী ডাইমেনশ্যনেল হ'লে আমাৰ কি গোটেই চাৰ্ফেচখনৰ কাৰণে কি কৰিব লাগিব ভলিউমটো ল'ব লাগিব অৰ ৰিজন অফ স্পেচ হ'ল আৰু কি কৈছে উই ডিফাইন দি ভলিউম চাৰ্জ ডেন্সিটি এট এনি পইণ্ট ইন দিছ ভলিউম মানে কি আমি যিটো আমি থ্ৰী ডাইমেনশ্যনেল ভলিউমটো ল'ম তাত আমাৰ কি কৰিব ভলিউম চাৰ্জ ডেন্সিটিটো কেনেদৰে ডিফাইন কৰিব যে এজ দিচ চাৰ্জ কণ্টেইন পাৰ ইউনিট ভলিউম এট ডেট পইণ্ট আৰু তাক কিহে বুজাব ৰ'য়ে বুজাব দেই এইটো মনত ৰাখিবা এইটো কি হ'ব আমাৰ ৰ' হ'ল ৰ' ইকুৱেলটো কি ডি কিউ ডিভাইড বাই ডি ভি আৰু কি হ'ব আমাৰ ডি কিউটো চাৰ্জ হ'ব আৰু ডি ভিটো কি হ'ব আমাৰ ভলিউম হ'ব হ'ল আৰু ৰ'টোক আমি কি বুলি ক'ম যে ভলিউম চাৰ্জ ডেন্সিটি ঠিক আছে কি বুলি ক'ম আমি ৰ'টোক ভলিউম চাৰ্জ ডেন্সিটি ঠিক আছে এতিয়া আমি কি কৰিম যে চাই লওঁ আহা যে কি আমি ধৰি লওঁ এটা আমাৰ থ্ৰী ডাইমেনশ্যনেল ভলিউম যে ধৰি লওঁ আমাৰ এটা স্ফিয়াৰ আছে ঠিক আছে ধৰি লওঁ এটা আমাৰ স্ফিয়াৰ হ'ল এতিয়া স্ফিয়াৰটোত কি হৈছে আমাৰ ইয়াৰ ভলিউমটো হৈছে ভি ঠিক আছে আৰু কি হৈছে ইয়াত আমাৰ কণ্টিনিউৱাছলি কিউ চাৰ্জ কি হৈছে আমাৰ এনেকৈ ডিষ্ট্ৰিবিউট হৈ আছে আৰু ইয়াকে আমি কি বুলি ক'ম সেইকাৰণে যে ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন হ'ল ইয়াত কি হৈছে আমাৰ চাৰ্জসমূহ এনেকৈ কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈ আছে ঠিক আছে এতিয়া কি হ'ব আমাৰ যদি এই যিটো থ্ৰী ডি চাৰ্ফেচ হ'ল তাত যদি আমাক কি বুলি কয় যে ভলিউম চাৰ্জ ডেন্সিটিটো কিমান হ'ব তেতিয়া আমি কি বুলি ক'ব লাগিব আমাক কি কৰিবা ধৰি লোৱা এইটো এটা থ্ৰী ডি চাৰ্ফেচ কনচিডাৰ এ থ্ৰী ডি স্ফিয়াৰ অফ কি হ'ব আমাৰ ৰেডিয়াছ কেপিটেল আৰ ধৰি লোৱা ঠিক আছে এতিয়া কি হ'ব আমাৰ এই স্ফিয়াৰটোৰ কাৰণে আমি যদি কি উলিয়াওঁ ভলিউম চাৰ্জ ডেন্সিটি উলিয়াওঁ তেতিয়া আমাৰ ভেলুটো কিমান হ'ব যে ভলিউম চাৰ্জ ডেন্সিটি ৰ' ইকুৱেলটো কি হ'ব আমি জানো যে কি চাৰ্জ পাৰ ইউনিট ভলিউম হ'ব কি হ'ব আমাৰ চাৰ্জ পাৰ ইউনিট কি হ'ব ভলিউম এতিয়া আমি জানো যে কি ইয়াত আমি কিমানটো চাৰ্জ স্প্ৰেড হৈ আছে বুলি কৈছিলোঁ কিউ এমাউণ্ট অফ চাৰ্জ ঠিক আছে মানে কি কিউ চাৰ্জটো কি আছিলে আমাৰ এই থ্ৰী ডি স্ফিয়াৰটোত কি আছে আমাৰ কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈ আছে সেইকাৰণে আমি কি লিখিলোঁ কিউ লিখিলোঁ আৰু আমি জানো যে কি আমাৰ এটা স্ফিয়াৰ ভলিউম কি হয় ফ'ৰ বাই থ্ৰী পাই আৰ কিউব সেইকাৰণে আমি কি ভৰাই দিম ফ'ৰ বাই থ্ৰী পাই আৰ কিউব মানে কি আমাক যদি কয় যে কি ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন মানে কি হ'ব আমাৰ ভলিউম চাৰ্জ আমি কি কৰিলোঁ এটা থ্ৰী ডাইমেনশ্যনেল এটা স্ফিয়াৰ কনচিডাৰ কৰিলোঁ মানে কি হ'ব সেইকাৰণে কি হ'ব ই কি বুজাব তাৰ আমাৰ চাৰ্জখিনি কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট থাকিলে কি আমাৰ ই এটা ভলিউম কি আছে কাৰণে ভি হৈছে আৰু এটা ভলিউমত কি হৈছে আমাৰ চাৰ্জখিনি ডিষ্ট্ৰিবিউট হৈ থকাৰ কাৰণে কি হ'ব তাক আমি কি বুলি ক'ম ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউচন বুলি ক'ম ঠিক আছে আৰু কি হ'ব যিহেতু ইয়াত ডিষ্ট্ৰিবিউট হৈছে সেইখিনি কি হ'ব আমাৰ ভলিউম থকাৰ কাৰণে কি হ'ব আমাৰ ডেন্সিটি আহিব লাগিব মানে কি এই চাৰ্জখিনি ইয়াতে এখন চাৰ্ফেচত ডিষ্ট্ৰিবিউট হৈ থকাৰ কাৰণে কি হ'ব তাত আমাৰ ডেন্সিটি আহিব আৰু ডেন্সিটি মানে কি হ'ব ইয়াত আমাৰ চাৰ্জ পাৰ ইউনিট ভলিউম হয় সেইকাৰণে কি ইয়াত চাৰ্জ পাৰ ইউনিট ভলিউম হৈছে যে সেইকাৰণে আমি ইয়াত কি লিখিম আমাৰ এই থ্ৰী ডি স্ফিয়াৰটোৰ কাৰণে আমাৰ যিটো ভলিউম চাৰ্জ ডেন্সিটি হ'ব সেইটো আমাৰ কিমান হ'ব ৰ' ইকুৱেল টু চাৰ্জ পাৰ ইউনিট ভলিউম এতিয়া আমাৰ চাৰ্জ কিমান দি থোৱা আছে কি এমাউণ্ট অফ চাৰ্জ কি হৈছে কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট হৈছে ইয়াত আৰু ইয়াৰ আমাৰ থ্ৰী ডি স্ফিয়াৰ ভলিউমটো কিমান হয় ফ'ৰ বাই থ্ৰী পাই আৰ কিউব হয় হ'ল আৰু সেইকাৰণে আমি কি কৰিলোঁ ইয়াৰ আমাৰ চাৰ্জ ডেন্সিটি কিমান বুলি গম পালোঁ যে কিউ ডিভাইড বাই ফ'ৰ বাই থ্ৰী পাই আৰ কিউব ঠিক আছে তোমালোকে বুজি পালা এতিয়া যদি কয় যে কি তোমাক এই ভলিউম চাৰ্জ ডেন্সিটি মানে কি হ'ব আমাৰ এই থ্ৰী ডি স্ফিয়াৰটোক যিমানখিনি আমাৰ চাৰ্জ ডিষ্ট্ৰিবিউট হৈ আছে এতিয়া আমাক যদি কয় তাৰ ওচৰত এটা কি আছে এটা ওচৰে পাজৰে এটা কিউনট চাৰ্জ আছে এতিয়া এই কিউনট চাৰ্জটোৰ কাৰণে তুমি কি উলিওৱা এটা ফ'ৰ্চ উলিওৱা মানে কি আমাৰ এই চাৰ্জখিনিৰ কাৰণে ফ'ৰ্চ উলিওৱা আৰু সেইকাৰণে আমি কি কৰিব লাগিব প্ৰথমতে আমাৰ এই থ্ৰী ডি স্পেচ মানে কি হ'ব আমি স্ফিয়াৰটোত কি কৰিব লাগিব এটা আমাৰ এটা আমি সৰু পৰ্চন এনেকৈ কনচিডাৰ কৰিলোঁ মানে কি আমি এটা থ্ৰী ডি পৰ্চন এনেকৈ কনচিডাৰ কৰিলোঁ ঠিক আছে এতিয়া কি হ'ব আমি ইয়াত থ্ৰী ডি কি কৰিলোঁ এখন চাৰ্ফেচ এনেকৈ কনচিডাৰ কৰিলোঁ হ'ল থ্ৰী ডাইমেনশ্যনেল চাৰ্ফেচ এতিয়া সেইকাৰণে কি হ'ব আমাৰ
ইয়ার আমি ধরে লো আমার চার্জ আছে ডি কিউ হল মানে কি যাতে আমি একটা সর মানে এডোখর পোর্শন আমি কনসিডার করে ললো আর আমি ধরে লোক যে কি আমার সেই সর আমার জায়গাডোখর মানে কি পোর্শনট কি চার্জ আছে ডি কিউ আছে ঠিক আছে। এটা আমি সেখানে কি করি আমি গোটেটোর কারণে উলিয়াবলে হলে প্রথমে কি করবো ই ইয়ার কি ফোর্স লগালে সেটা উলিয়াই লোক তারপর আমি কি করে দিব ইন্টিগ্রেশন করে দিব হয় না। আর সেখানে কি হবো ধরে লো ইয়ারপর ইয়ালে আমার ডিস্টেন্সটা কি আর বলি হল। আর সেখানে কি হবো আমি পাইছিল যে কি তোমালে এই বুঝি পালো না ভলিউম চার্জ ডিস্ট্রিবিউশন মানে কি যেটা আমার একটা থ্রি ডাইমেনশনাল স্পেস বা কি রিজনত কি হবো আমার চার্জ খিনি ডিস্ট্রিবিউট হয়ে থাকবে তাকে আমি কি বলে কম ভলিউম চার্জ ডিস্ট্রিবিউশন বলে কম। আর আমার কি হবো এনেকে যদি একটা ভলিউমত কি হয় চার্জ খিনি ডিস্ট্রিবিউট হয়ে থাকে আমার তাত কি হব ভলিউম চার্জ ডেন্সিটি যাক আমি কি বুঝাম রো বুঝাম। আর ভলিউম চার্জ ডেন্সিটি কি হব যাব আমার চার্জ পার ইউনিট কি হবো ভলিউম হবো ঠিক আছে। আর সেখানে কি হবো আমি যদি একটা কি করো এনেকে স্ফিয়ার লোক তার কারণে কি হবো আমার তার যদি আমার চার্জ খিনি কন্টিনিউয়াসলি ডিস্ট্রিবিউট থাকে আর তার কারণে আমার ভলিউম চার্জ ডেন্সিটি কিমান আহিব ইমান আহিব ঠিক আছে। তোমালোকে স্ফিয়ার নলয় তোমালোকে কিউব লোক ঠিক আছে মুঠতে কি হব লাগবে ইয়াত আমার থ্রি ডাইমেনশনাল হব লাগবে ঠিক আছে মানে কি আমার যেখিনি যখন সার্ফেস লম সেটা কি হব লাগবে থ্রি ডাইমেনশনাল হল হব। এটা কি হব আমার এটা মোহাই দিছো এটা কি হবো আমার এটা যেতিয়া যেহেতু আমি কি করলো ইয়াত এটা আমি সরু পোর্শন এনেকে কনসিডার করে ললো ইয়াত আমার কি আছে আমার এই পোর্শনটার কারণে কি থাকবে একটা ভলিউম থাকবে হয় না। আর সেই ভলিউমটা ধরে লো আমি ডিভি ঠিক আছে যেহেতু আমার সরু একটা অংশ ইয়ারপা কাটি ললো সেখানে তার আমি হেই ভলিউমটা কি ধরিম ডিভি ধরিম ঠিক আছে। আর ইয়ার চার্জটা কি ধরিম আমি ডিকিউ ধরিম। আর যেহেতু কি আছে এইটা একটা থ্রি ডাইমেনশনাল হেৰি হয় না মানে আমি যেটা পোর্শন কনসিডার করে ললো সেটা কি হয় থ্রি ডাইমেনশনাল হয় না এটা তার কারণে কি থাকবে এটা আমার ডেন্সিটি থাকবে না। সেখানে কি হবো তোমালোকে সদায় মনে রাখবা আমি এই ডাঙর এই থ্রি ডাইমেনশনাল স্ফিয়ারটা লম বা কি আমি এই স্ফিয়ারটার একটা সরু অংশ এনেকে কাটি লোক তার কারণে আমার ডেন্সিটি কি থাকবে সেম থাকবে মানে কি রয়ে থাকবে ঠিক আছে। আর যেহেতু কি কৈছো আমি এই সরু একটা অংশ কাটি ললো সেখানে আমি এই সরু অংশটোর চার্জ কি হব সেখানে লিখি লওয়া দি চার্জ কন্টেইনড ইন স্মল ভলিউম যেহেতু কি হয়েছে আমার এই আমি থ্রি ডাইমেনশনাল স্ফিয়ারটার পর একটা আমি সরু অংশ কাটি ললো সেখানে কি হবো তার ভলিউমটা কি হবো আমার সরু হবো আর সেই ভলিউমটা আমি ধরে লো ডিভি বলে ঠিক আছে। আমার কিমান হবো চার্জটো কি অংশটো সরু হওয়ার কারণে চার্জটো কি যাব সরু হবো সেখানে কি হবো ডি কিউ ধরিম ডি কিউ। আর আমি জানো যে কি আমার এই সরু যেটা অংশ হবো তার কারণে কি হবো চার্জ ডেন্সিটিটো কি হবো আমার রো হবো ভলিউম চার্জ ডেন্সিটি কি হবো রো হবো। আমি জানো যে কি রো ইকুয়েল টু কি হয় আমার ডি কিউ ডিভাইড বাই কি ডিভি আমি এটা পাই থাকছো আগতে হয়নে মানে কি চার্জ পয়েন্ট ভলিউম হবো। আর যদি যেহেতু কি হয়েছে আমার ভলিউমটো সরু হয়েছে চার্জটো সরু হয়েছে সেখানে কি আমি ডি কিউ ডিভাইড বাই ডিভি লিখিব পারো আর ইয়ারপর আমি কি ফাইন করবো ডি কিউটো ফাইন করবো পারো আর সেখানে আমি কি লিখিম ডি কিউ ইকুয়েল টু রো ডিভি ঠিক আছে মানে কি হবো আমার যেটো চার্জ হবো এই সরু অংশটোত সেই চার্জটো কিমান হবো আমার রো ডিভি ঠিক আছে। তো বুঝি পালাম না মানে কি করলো আমি যেহেতু আমি কি আমাক আমাক কলে যে কি আমার এই গোটেই থ্রি ডি এই সার্ফেসখনের কারণে বা কি ভলিউমটার কারণে আমি কি করা তার ওসর থাকা একটা চার্জের ওপর যেমন ফোর্স লাগে তাকে তোমালোকে ফাইন করা তেতিয়া আমি কি কব নোৱাৰিম আমার এই স্ফিয়ারত থাকা আমার গোটেই চার্জখিনির কারণে একেলগে আমি কি কব নোৱাৰিম ফোর্সটো ফাইন কব নোৱাৰিম। আর সেখানে কি কব লাগিম প্রথমতে এই স্ফিয়ারের উপর একটা সরু অংশ আমি কাটি লম যেতিয়া আমি সরু অংশটো কাটি লম তেতিয়া কি হব এই অংশটো আমার একটা থ্রি ডাইমেনশনাল স্পেস হবনে হব মানে কি ইয়ার একটা ভলিউম থাকিব আর লগতে কি হব আমার ইয়ার কি থাকিব একটা চার্জ ডেন্সিটি থাকিব আর কি হব আমার আমি এটা কি হবো যাব লাগবে ভলিউম চার্জ ডেন্সিটি কারণ কেলে ই এটা কি আছে থ্রি ডি থ্রি ডাইমেনশনাল কি আছে আমার অংশ হয়েছে আর থ্রি ডাইমেনশনাল অংশ হলে কি থাকবে আমার তাত ভলিউম চার্জ ডেন্সিটি থাকিব ঠিক আছে। যেহেতু ইয়াত কি আছে আমার চার্জ আছে আর সেখানে কি হবো তোমালোকে মনে রাখবা আমার এই ডাঙর স্ফিয়ারটার কারণে হোক বা কি আমার সেই সরু স্ফিয়ার সরু আমার রিজনটার কারণে হোক তাত কি হবো আমার ভলিউম চার্জ ডেন্সিটি কি হবো আমার রয় হব ঠিক আছে। আর সেখানে কি হবো আমি জানো যে কি রয় কলো ডিভি ডি হবে ডি কিউ ডি হবে ডিভি আর ইয়াত যেহেতু কি চার্জটা আমার সরু হবো সেখানে কি লিখিম ডি কিউ লিখিম ভলিউমটো যেহেতু ডি সরু হবো সেখানে কি লিখিছো আমি ডিভি লিখিছো আর ইয়ারপর আমি কি উলিয়াই দিব পারো এই চার্জটো উলিয়াই দিব পারো মানে কি আমার এই সরু অংশটোত থকা চার্জখিনি উলিয়াই দিব পারো। আর সেখানে কি হবো আমার এই সরু অংশটোত থকা মানে কি এই সরু ভলিউমটোত থকা চার্জটো কিমান হব ডি কিউ ডি কিউ ইকুয়েল টু রো ডি ভি ঠিক আছে। এটা আমি চার্জটো গম পাই গলো মই যে কৈছিলো যে কি আমার সার্ফেসখন যেনেকুৱা হয় মানে কি থ্রি ডি হলে তার চার্জটো বেলেগ হব টু ডি হলে তার চার্জটো বেলেগ হব আর কি ওয়ান ডাইমেনশন হলে কি হব তার চার্জটো বেলেগ হব এটা যেহেতু কি হল থ্রি ডাইমেনশনাল হল সেখানে তার চার্জটো কিমান হব আমার রো ডি ভি ঠিক আছে। এটা কি হব আমার সেকারণে যে ফোর্সটো কিমান হব আমি ফোর্সর ফর্মুলাটা পাইছিলো কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশনের কারণে সেখানে লিখে দিয়া দি ফোর্স অন চার্জ দি ফোর্স অন চার্জ কিউ নট ডিউ টু কি হব আমার
স্মল ভলিউম কিমান হ'ব আমাৰ যে ডি এফ মানে কি যিহেতু ভলিউমটো সৰু সেইকাৰণে কি হ'ব ফ'ৰ্চটো সৰু হ'ব সেইকাৰণে সেইকাৰণে আমাৰ কিমান আহিব ডি এফ ইকুৱেল টু আমি পাইছিলোঁ যে কি আমাৰ কিউ নট ডিভাইডেড বাই কি আছিলে ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন কি আছিলে আমাৰ ডি কিউ আৰ স্কুৱাৰ কি আছিলে আমাৰ আৰ কেপ আছিলে নে আছিলে সেইকাৰণে কি হ'ব এতিয়া আমাৰ ডি কিউ জেগাত আমি কি লিখি দিম এতিয়া ৰ' ডি ভি লিখি দিম আৰু সেইকাৰণে কি হ'ব আমাৰ ইকুৱেলটো কি আহিব যে কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ৰ' ডিভাইডেড বাই আৰ স্কুৱাৰ ইনটু কি হ'ব আমাৰ ডি ভি আৰ কেপ ঠিক আছে এইটোৱে কি হৈ যাব আমাৰ যিটো আমাৰ সৰু থ্ৰী ডি অংশ কাটি লৈছিলোঁ তাৰ ওপৰত সি মানে তাত থকা চাৰ্জ খিদিয়ে এই কিউ নটৰ ওপৰত যিটো ফ'ৰ্চ লগাব সেইটো কিমান হ'ব আমাৰ ইমান হ'ব ঠিক আছে এতিয়া কি হ'ব সেইকাৰণে আমাৰ টোটেল চাৰ্জটো কিমান হৈ যাব যে তোমালোকে লিখি দিব পাৰা টোটেল ফ'ৰ্চটো কিমান হৈ যাব আমাৰ সেইটো এইটো মোহাৰি দিওঁ therefore the total force or what it will be total force ta indication hebo to agote indication de dilo eta kaam kara dq divided by r square ka paisile hane elo ki hobo 1 by 4 pi epsilon not dq কিউ নট ডিভাইড বাই কি হ'ব আমাৰ আৰ স্কুৱাৰ আৰ কে হ'ব আৰু ডি কিউ জেগাত ৰ' ডি ভি বহাই দিয়া তোমালোকে এইটো লাইন নকৰিলে হ'ব তোমালোকে ডাইৰেক্ট টোটেল ফ'ৰ্চটো লিখিলে হয় এইটো হ'ব বাৰু এইটো লিখি দিয়া এতিয়া হ'ব এইটো কি হ'ব সেইকাৰণে 1/4 পাই এপচাইলন নট কিউ নট ৰ' ডি ভি ডিভাইডেড বাই কি হ'ব আমাৰ আৰ স্কুৱাৰ আৰ কে হ'ল এটা সেইকাৰণে কি হ'ব আমাৰ টোটেল ফ'ৰ্চটো দি টোটেল ফ'ৰ্চ এফ অন চাৰ্জ কিউ নট ডিউ টু এণ্টায়াৰ ভলিউম কিমান আহিব আমাৰ ডিউ টু এণ্টায়াৰ ভলিউম আহিব কেপিটেল এফ আহিব একেলগে কি হ'ব আমাৰ ইণ্টিগ্ৰেশ্যন অফ ডি এফ এতিয়া ইণ্টিগ্ৰেশ্যন অফ ডি এফ যদি কৰোঁ কিমান আহিব ভেলুখিনি বহাই দিয়া যে কি হ'ব আমাৰ 1/4 পাই এপচাইলন নট কিউ নট ৰ' ডি ভি ডিভাইডেড বাই আৰ স্কুৱাৰ আৰ কেট হ'ল ইয়াত আমাৰ কনষ্টেণ্ট কি কি হৈছে কিউ নটটো হৈছে সেইকাৰণে কি হ'ব আমাৰ কিউ নট আৰু 1/4 পাই এপচাইলন নট 4 পাই এপচাইলন নটটো বাহিৰ লৈ আহিলে ইণ্টিগ্ৰেশ্যন কি হ'ব আমাৰ যে ৰ' ডি ভি ডিভাইডেড বাই আৰ স্কুৱাৰ আৰ কেপ ঠিক আছে এইটোৱে কি হৈ যাব আমাৰ টোটেল ফ'ৰ্চটো হৈ যাব ঠিক আছে কি ডিটো আমাৰ এণ্টাৰ ভলিউম ভি মানে কি আমাৰ এই ভি ভলিউমটোত থকা চাৰ্জখিনিৰ কাৰণে আমাৰ যিটো এই কিউ নট চাৰ্জৰ ওপৰত কি ফ'ৰ্চ আহিব সেইটো কিমান হ'ব আমাৰ কিউ নট বাই 4 পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ৰ' ডি ভি ডিভাইড বাই আৰ স্কুৱাৰ আৰ কেপ ঠিক আছে এতিয়া সেইকাৰণে কি হ'ব আমাৰটো ফ'ৰ্চ লোৱাৰ কাৰণে কি আমি ইয়াত আমি কি কৰিব পাৰিম ইলেক্ট্ৰিক ফিল্ডটো ফাইন কৰিব পাৰিম আৰু সেইকাৰণে লিখিম যে কি আমি এতিয়া হ'ল এইটো সময় দিওঁ এইটো তোমালোকে এইটো লাইন নকৰিলে হ'ব ঠিক আছে মানে কি স্মল ভলিউমটোৰ কাৰণে নুলিয়ালে হ'ব আমি কি কৈছিলোঁ যে আমি স্মলটোৰ কাৰণে উলিয়াই কি কৈছিলোঁ আমি টোটেল ফ'ৰ্চটো উলিয়াই দিছিলোঁ যে সেইটো তোমালোকে ডাইৰেক্ট লিখি দিব পাৰা ঠিক আছে এতিয়া ডাইৰেক্ট লিখিলে কি কৰিবা তোমালোকে ইণ্টিগ্ৰেশ্যন ডাইৰেক্ট কি 1/4 পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ডি কিউ ডিভাইড বাই আৰ স্কুৱাৰ আৰ কেপ লিখি তাত ডাইৰেক্ট ভেলটো বহাই দিলে হ'ব ঠিক আছে এইটো লাইন এটা বেছি হৈ গ'ল হ'ব এইটো মোহাৰি দিওঁ এতিয়া যে কি হ'ব এতিয়া দি ইলেক্ট্ৰিক ফিল্ড ডিউটো কি হ'ব আমাৰ কণ্টিনিউয়াছ চাৰ্জ ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউশ্যন ইলেক্ট্ৰিক ফিল্ড ডিউটো ভলিউম চাৰ্জ ডিষ্ট্ৰিবিউশ্যন ইজ কিমান হ'ব আমাৰ ইলেক্ট্ৰিক ফিল্ডটো যে আমি জানো যে কি এফ ইকুৱেলটো কি হয় ইউ ই হয় এতিয়া কি হ'ব আমাৰ ইয়াত কি হ'ব সেইকাৰণে যে ইলেক্ট্ৰিক ফিল্ড উলিয়াবলৈ কাৰণে ই ইকুৱেল টু এফ ডিভাইড বাই কি কিউ আহিব মানে কি হ'ব ইয়াত আমাৰ ইলেক্ট্ৰিক ফিল্ডটো আমি কি লিখিম ই বুলি লিখিম হ'ল ইকুৱেল কি হ'ব আমাৰ এফ ফ'ৰ্চটো কিমান আছিলে আমাৰ এইটো আছিলে এফ ডিভাইড বাই চাৰ্জটো কিমান আছিলে আমাৰ এই কিউ নট চাৰ্জটো কাৰণে আছিলে যে সেইকাৰণে কি হ'ব তলত কিউ নট আহিব হ'ল এতিয়া ভেলুখিনি বহাই দিয়া কি হ'ব আমাৰ যে ফ'ৰ্চৰ ভেলুটো আছিলে কিমান আমাৰ এইটো 1/Q0 বুলি লিখি লওঁ ইনটো মানে কি এই কিউ নটটো ইয়াত লিখি লৈছোঁ ইনটো ফ'ৰ্চৰ ভেলুটো বহাই দিয়া কিউ নট বাই 4 পাই এপচাইলন নট ৰ' ডি ভি আৰ স্কুৱাৰ আৰ কেপ হ'ল
এটা কিউ নট কেনসেল গেল আমার এটা আহে কারণে ইলেকট্রিক ফিল্ড কিমান আহিব 1 বাই 4 পাই এপসাইলন নট ইন্টিগ্রেশন রো ডি ভি ডিভাইডেড বাই আর স্কোয়ার আর কেপ ঠিক আছে আর তোমালোকে এই রো জায়গাত আমি যে পাইছিলো যে এই আমার ভলিউমটোর কারণে যেটা কি আসলে আমার রো আসলে সেই রো ভেলটো বহাই দিব মানে কি আসলে যে কিউ ডিভাইডেড বাই 4 বাই 3 পাই আর কিউ তোমাকে বহাই দিব নবহালে হয় ঠিক আছে এটা কি হবো আমার ভলিউম চার্জ ডিস্ট্রিবিউশনের কারণে আমার টোটেল ফোর্সটো কিমান হবো এই কিউনট চার্জটোর ওপর আর আমার ইলেকট্রিক ফিল্ডটো কিমান হবো ঠিক আছে তোমালোকে পজ করে লিখি লো হব এটা আমি কি চাম যে একদম বহাই দিছো হব এটা কি হব তোমালোকে এটা কাম করবা যেহেতু আমি কি কৈছো ভলিউমক ইন্টিগ্রেশন কৈছো সেখানে কি হবো আমার ইন্টিগ্রেশনটো ভলিউম ইন্টিগ্রেশন হবো দেই তোমালোকে ভি দি দিবা ইন্টিগ্রেশন লট ভি এটা ভি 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 ঠিক আছে এটা আসলে কি আমার ভলিউম চার্জ ডিস্ট্রিবিউশন এটা আমি দুই নম্বর ডিস্ট্রিবিউশনটা যাম আর কি হবো আমার সার্ফেস চার্জ ডিস্ট্রিবিউশন আর মানে কি হবো আমি এই সার্ফেস চার্জ ডিস্ট্রিবিউশন কি কবলিব আমার যখন সার্ফেস হবো তাক আমি টু ডাইমেনশন লো ঠিক আছে এখানে তোমালোকে পজ করে লিখি লো এতিয়া চাইলে আমার দুই নম্বর ডিস্ট্রিবিউশনটা কি কৈছে আমার সার্ফেস চার্জ ডিস্ট্রিবিউশন ঠিক আছে এটা কি কৈছে আমাক ইট ইজ এ চার্জ ডিস্ট্রিবিউশন স্প্রেড ওভার এ টু ডাইমেনশনাল সার্ফেস ইন স্পেস মানে কি এখন টু ডাইমেনশনাল সার্ফেসত যদি কি হয় চার্জসমূহ আমাক কন্টিনিউয়াসলি ডিস্ট্রিবিউট থাকে তাক আমি কি বলি কম সার্ফেস চার্জ ডিস্ট্রিবিউশন ঠিক আছে তাৰপিছত কি কৈছে আমাক মানে কি হ'ব এখন আমাৰ এনেকৈ ধৰি লওক পেপাৰ আছে ঠিক আছে মানে কি কাগজৰ ওপৰত কি হৈছে যদি আমাৰ এনেকৈ চাৰ্জসমূহ কি হ'ব কণ্টিনিউৱাছলি ডিষ্ট্ৰিবিউট থাকে তাক আমি কি বুলি ক'ব পাৰিম যে চাৰ্ফেচ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন মানে কি হ'ব লাগিব আমাৰ চাৰ্ফেচখন টু ডাইমেনশ্যন হ'ব লাগিব ঠিক আছে আৰু সেইকাৰণে কি হ'ব ইয়াত আমাৰ ডিকিউ ভেলটো টু ডাইমেনশ্যন হোৱাৰ কাৰণে কি বেলেগ হ'ব হ'ল এতিয়া কি কৈছে আমাৰ উই ডিফাইন দি চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি এট এনি পইণ্ট অন দিছ চাৰ্ফেচ এজ দিছ চাৰ্জ পাৰ ইউনিট এৰিয়া এট ডেট পইণ্ট মানে কি আমাৰ এখন যিহেতু কি আছে আমাৰ টু ডাইমেনশ্যনেল কি চাৰ্ফেচ আছে সেইকাৰণে কি হ'ব ইয়াত আমাৰ কি হ'ব ডেঞ্চিটি এটা আহিব মানে কি ইয়াত যিহেতু আমাৰ চাৰ্জখিনি আছে সেইকাৰণে কি হ'ব এটা চাৰ্জ ডেঞ্চিটি আহিব আৰু সেই চাৰ্জ ডেঞ্চিটিটো কেনেকুৱা হ'ব চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি হ'ব ঠিক আছে তাক আমি কেনেদৰে বুজাম তাক আমি কিহে বুজাম যে কি ছিগমা ঠিক আছে ছিগমা ইকুৱেল টু কি হ'ব আমাৰ চাৰ্জ পাৰ ইউনিট কি আহিব আমাৰ এৰিয়া হ'ল মানে কি হ'ব এই চাৰ্ফেচখনত যদি আমাৰ চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি সোধে কোনোবা এটা পইণ্টত তেতিয়া কি হ'ব তাক আমি কিহে বুজাম ছিগমাই বুজাম আৰু তাৰ ভেলুটো কিমান হ'ব আমাৰ চাৰ্জ পাৰ ইউনিট কি হ'ব আমাৰ এই চাৰ্ফেচখনৰ এৰিয়াটো ঠিক আছে এতিয়া ফৰ এক্সাম্পল ধৰি লওক আমাৰ কি হৈছে এটা স্ফেৰি এখন কি এটা কি আছে আমাৰ স্ফেৰিকেল কণ্ডাক্টৰ আছে ঠিক আছে লেট কিউ চাৰ্জ ইজ ডিষ্ট্ৰিবিউটেড অভাৰে স্ফেৰিকেল কণ্ডাক্টৰ অফ ৰেডিয়াছ কেপিটেল আৰ ঠিক আছে আৰু তেতিয়া কি হ'ব যদি আমাৰ এটা স্ফেৰিকেল কণ্ডাক্টৰত কি থাকে আমাৰ তাৰ চাৰ্ফেচখনত কি হ'ব চাৰ্জসমূহ ডিষ্ট্ৰিবিউট থাকে চাৰ্ফেচত থাকিলে কি হ'ব আমাৰ টু ডাইমেনশ্যন হ'ব আৰু তেতিয়া কি হ'ব আমাৰ তাত যদি সোধে যে কি চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি কি হ'ব তেতিয়া আমি কি বুলি ক'ম যে ছিগমা ইকুৱেল টু কি হ'ব চাৰ্জটো কিমান আহিব আমি যিহেতু কিমান ধৰিছোঁ কিউ ধৰিছোঁ কিউ ডিভাইডেড বাই কি হ'ব আমাৰ সেই স্ফেৰ মানে কি স্ফেৰিকেল কণ্ডাক্টৰটো কি হ'ব আমাৰ তাৰ এৰিয়াটো হ'ব আৰু আমি জানো যে কি স্ফেয়াৰ কি হয় এৰিয়াটো কিমান হয় আমাৰ ফ'ৰ পাই আৰ স্কোৱাৰ হয়নে সেইকাৰণে কি হ'ব আমাৰ এটা যদি আমাৰ স্ফেৰিকেল কণ্ডাক্টৰ লওঁ তাৰ যদি আমাৰ অকল চাৰ্ফেচত যদি কি হয় চাৰ্জখিনি ডিষ্ট্ৰিবিউট থাকে মানে কি চাৰ্ফেচখন মানে কি হ'ব আমি জানো যে কি আমাৰ স্ফেয়াৰ চাৰ্ফেচখন কি বুলি ধৰিব আমি টু ডাইমেনশ্যন বুলি ধৰিব পাৰোঁ কাৰণ কেলে আমাৰ কি হৈছে স্ফেয়াৰটোৰ ভিতৰত আমাৰ চাৰ্জখিনি নাই বাহিৰতহে আছে হয়নে বুজিছা নহয় আৰু সেইকাৰণে কি আমাৰ বাহিৰৰ অকল যদি চাৰ্ফেচখন ধৰোঁ তেতিয়া কি তাক যদি তুমি এনেকৈ কাট কৰি দিয়া তেতিয়া কি হ'ব এনেকৈ এখন হেৰি হ'ব নাই তোমাৰ চাৰ্ফেচ আহিব নাই তেতিয়া কি হ'ব আমাৰ সেই চাৰ্ফেচখনৰ কাৰণে কি হ'ব আমাৰ টু ডাইমেনশ্যন চাৰ্ফেচ হ'ব আৰু যেতিয়া আমাৰ এখন টু ডাইমেনশ্যন চাৰ্ফেচ হ'ব তেতিয়া তাৰ কাৰণে আমি কি উলিয়াব পাৰিম সেই স্ফিয়াৰটো চাৰ্ফেচত থকা চাৰ্জখিনিৰ কাৰণে আমি চাৰ্ফেচ চাৰ্জ কোনোবা এটা পইণ্টত চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি উলিয়াব পাৰিম ঠিক আছে আৰু সেই চাৰ্ফেচ চাৰ্জ ডেঞ্চিটিটো কিমান হ'ব আমাৰ ছিগমা হ'ব আৰু ছিগমা ইকুৱেলটো কি হয় চাৰ্জ পাৰ ইউনিট এৰিয়া হয় আৰু সেইকাৰণে কি চাৰ্জটো কিয় আহিলে আৰু আমি জানো যে কি স্ফিয়াৰটো কি হয় আমাৰ মানে কালি কালি মানে কি আমাৰ পৃষ্ঠকালিটো কিমান হয় আমি জানো যে কি ফ'ৰ পাই আৰ স্কোৱাৰ হয় আৰু সেইকাৰণে আমি কি বহাইলোঁ এই এৰিয়া জেগাত ফ'ৰ পাই আৰ স্কোৱাৰ বহাইলোঁ আৰু এতিয়া কি হৈ যাব আমাৰ কাৰণে যিটো আমাৰ স্ফেৰিকেল কণ্ডাক্টৰ আছিলে তাত যদি আমাৰ চাৰ্ফেচখনত কি হয় আমাৰ কিউ চাৰ্জ ডিষ্ট্ৰিবিউট হৈ থাকে কণ্টিনিউৱাছলি তাৰ আমাৰ চাৰ্ফেচ চাৰ্জ ডেঞ্চিটিটো কিমান হ'ব কিমান হ'ব কিউ ডিভাইডেড বাই ফ'ৰ পাই আৰ স্কোৱাৰ ঠিক আছে তোমালোকে বুজি পালা এতিয়া কি হ'ব আমাৰ যিহেতু মহাই দিওঁ হ'ল তোমালোকে পজ কৰি লিখি ল'বা এতিয়া কি হ'ব যে আমাক যদি কয় আমাৰ এই চাৰ্ফেচখন যে দিয়া আছে এই চাৰ্ফেচখনৰ কাৰণে তুমি কি লোৱা আমাৰ চাৰ্ফেচখনৰ ওচৰত এটা কি আছে কিউ নট চাৰ্জ আছে এই কিউ নট চাৰ্জটোৰ কাৰণে
আমাৰ এই চাৰ্ফেচখনত থকা চাৰ্জখিনিৰ পৰা কিমানটো ফৰ্চ লাগিব তাক আমাক সুধিছে, মানে কি টোটেল ফৰ্চটো হ'ল। এতিয়া সেইটো কিমি হ'ব আমাৰ, যে আমি কি গম পাইছিলোঁ যেতিয়া আমাৰ কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউচন ডিছকাছ কৰিছিলোঁ, তেতিয়া আমাৰ টোটেল ইলেক্ট্ৰোষ্টেটিক ফৰ্চটো কিমান আছিলে আমি জানিছোঁ। সেইটো জনাৰ আগতে কি কৰিব লাগিব, আমি যিহেতু কি আমাৰ ইয়াত চাৰ্জখিনি কণ্টিনিউয়াছলি ডিষ্ট্ৰিবিউট হৈ আছে, সেইকাৰণে কি হ'ব আমি প্ৰত্যেকটো চাৰ্জৰ কাৰণে কি হ'ব আমাৰ ডিষ্টেঞ্চটো বেলেগ বেলেগ হ'ব। আৰু সেইকাৰণে কি কৰিব লাগিব, আমি এটা ইয়াত এটা সৰু অংশ কাটি ল'ব লাগিব। আৰু ধৰি লওঁ যে কি আমি ইয়াত এটা আমি সৰু অংশ এনেকৈ কাটি লৈছোঁ, ঠিক আছে। আৰু যেতিয়া আমি ইয়াত সৰু অংশ এটা কাটি ল'ম, তেতিয়া কি হ'ব আমাৰ এই সৰু অংশটো কি হ'ব এটা কি থাকিব এৰিয়া থাকিব, হয়নে। আৰু এৰিয়া থকাৰ লগতে কি থাকিব আমাৰ এটা কি থাকিব এনেকৈ ডেনচিটি থাকিব। আৰু সেইকাৰণে কি হ'ব আমাৰ ধৰি লোৱা আমাৰ এই সৰু অংশটোৰ কাৰণে কনচিডাৰ দি চাৰ্জ, মানে কি হ'ব এই সৰু অংশটোৰ কাৰণে চাৰ্জটো কিমান হ'ব, দি চাৰ্জ কণ্টেইন ইন স্মল কি হ'ব আমাৰ দেখো এৰিয়া ধৰি লওঁ আমাৰ এৰিয়াটো, এইটো আমাৰ ধৰি লওঁ ইয়াৰ এৰিয়াটো এছ, ঠিক আছে, মানে কি চাৰ্ফেচ এৰিয়াটো এছ, এইটো ধৰি লওঁ আমাৰ স্মল কাৰণে এইটো ডি এছ, ঠিক আছে। কি হ'ব আমাৰ স্মল চাৰ্ফেচ, মানে চাৰ্ফেচখন কি হ'ব আমাৰ ডি এছ ইজ কি হ'ব আমাৰ এইটো আমাৰ চাৰ্ফেচখন হৈছে এছ, এইটো স্মল চাৰ্ফেচ হৈছে কি আমাৰ ডি এছ হ'ল। এতিয়া সেইকাৰণে কি হ'ব আমাৰ যে ছিগমা ইকুৱেলটো কি হয় আমি জানো যে কি ডি কিউ ডিভাইডেড বাই কি আহিব আমাৰ ডি এছ আহে, হয়নে। এতিয়া কি হ'ব আমাৰ ইয়াত যিহেতু চাৰ্ফেচখন সৰু লৈছোঁ, সেইকাৰণে কি হ'ব আমাৰ চাৰ্জটো সৰু আহিব, চাৰ্ফেচখনটো সৰু আহিব। আৰু আমাৰ কি হ'ব যিটো আমাৰ চাৰ্জ ডেঞ্চিটি হ'ব, মানে কি ইয়াত আমাৰ চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি হ'ব, সেইটো কি হ'ব আমাৰ এই সৰু এই অংশটোৰ কাৰণে যিমান হ'ব এই ডাঙৰ অংশটোৰ কাৰণে কি হ'ব আমাৰ ছেম হ'ব। সেইকাৰণে কি হ'ব ইয়াত আমাৰ কি আহিছে ছিগমা আহিছে, ঠিক আছে। আৰু সেইকাৰণে কি হ'ব যে ইয়াৰ পৰা আমি উলিয়াই দিব পাৰোঁ যে কি আমাৰ চাৰ্জটো কিমান আহিব, যে ডি কিউ ইকুৱেল টু ছিগমা ডি এছ, ঠিক আছে। মানে কি হ'ল এই চাৰ্ফেচখন কি আছিলে আমাৰ ইয়াৰ চাৰ্ফেচখনক আমি এছ বুলি ধৰি লৈছোঁ, আৰু এই সৰু চাৰ্ফেচখন যিহেতু কি আমি ইয়াৰ পৰা কাটি লৈছোঁ, সেইকাৰণে কি ইয়াক আমি ডি এছ বুলি ধৰি ল'ম। আৰু আমি সৰু চাৰ্ফেচখন কাটি লোৱাৰ লগে লগে কি হ'ব ইয়াত আমাৰ কি আহিব, ইয়াত যেনেকৈ এটা চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি আছিলে ইয়াতো কি হ'ব এটা আমাৰ চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি আহিব। আৰু ইয়াৰ আমাৰ চাৰ্জখিনি কি আছিলে কিউ আছিলে, ইয়াত আমি সৰু চাৰ্জ কি ধৰিম এতিয়া ডি কিউ ধৰি লৈছোঁ, ঠিক আছে। সেইকাৰণে কি হ'ব এতিয়া আমাৰ আমাৰ এই স্মল এই অংশটো কাটি লোৱাৰ কাৰণে আমাৰ ইয়াৰ পৰা সেই কিউ নট ইয়ালৈ আমাৰ টোটেল ফৰ্চটো কিমান হ'ব, ইয়াৰ যদি ডিষ্টেঞ্চটো আৰ ধৰি লোৱা হয়। এতিয়া আমি জানিছোঁ যে কি আমাৰ কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে কি আছিলে আমাৰ টোটেল ফৰ্চটো, এতিয়া লিখি লোৱা দি টোটেল তোমালোকে এই সৰু সৰু অংশটোৰ কাৰণে ফৰ্চটো উলিয়াই আকৌ ডাঙৰটোৰ কাৰণে উলিয়াব নালাগে। আমি যে অথনি উলিয়াইছিলোঁ যে এতিয়া কি কৰিবা ডাইৰেক্ট এই সৰু ডাঙৰ অংশটোৰ কাৰণে কি কৰিবা টোটেল ফৰ্চটো উলিয়াই দিবা, মানে কি হ'ব আমি গম পাইছিলোঁ এটা আমাৰ ফৰ্মুলা আছিলে ইলেক্ট্ৰষ্টেটিক ফৰ্চটো কিহৰ যে আমাৰ কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে কিউনট চাৰ্জৰ ওপৰত কিমান লাগিব, হয়নে। আৰু এইখিনিতে এটা কথা যে কি হ'ব আমাৰ এইটো যিটো চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি ছিগমা ইয়াৰ কাৰণে কি হ'ব এটা আমাৰ ইউনিট আছে, ইয়াৰ ইউনিটটো কি হ'ব ওপৰত আছে কি চাৰ্জ, চাৰ্জৰ কাৰণে কি হ'ব কুলম আহিব, আৰু তলত আছে কি আমাৰ এৰিয়া আছে, আৰু এৰিয়াটোৰ কাৰণে কি হ'ব আমাৰ মিটাৰ স্কোৱাৰ আহিব হ'ল। আৰু সেইকাৰণে কি হ'ব আমাৰ এতিয়া যে কুলম পাৰ মিটাৰ স্কোৱাৰ হ'ল, এইটোৱে কি হৈ যাব আমাৰ এতিয়া যে ইয়াৰ ইউনিটটো, ঠিক আছে। আৰু তোমালোকে কি কৰা যে ধৰি লোৱা তোমাৰ আমি অথনি কি কৈছিলোঁ যে ভলিউম চাৰ্জ ডেঞ্চিটি কি লিখিছিলোঁ ডি কিউ ডিভাইডেড বাই কি লিখিছিলোঁ আমি ডি ভি হ'ল। সেইকাৰণে কি হ'ব ইয়াত আমাৰ ইউনিটটো কি হ'ব যে কুলম পাৰ মিটাৰ কিউব আহিব, কাৰণ কেলৈ আমাৰ ভলিউমৰ কথা কৈছে, ইয়াত কি কৈছে আমাৰ এৰিয়াৰ কথা কৈছে হ'ল। এতিয়া সেইকাৰণে কি হ'ব কুলম পাৰ মিটাৰ কিউব, তোমালোকে আগত লিখি ল'বা দেই হ'ল। এতিয়া কি হৈছে আমাৰ লিখি লোৱা দেয়াৰফৰ দি ইলেক্ট্ৰিক টোটেল ইলেক্ট্ৰিক ফিল্ড লিখিবা, দি টোটেল ইলেক্ট্ৰিক ফিল্ড ডিউ টু দি এণ্টায়াৰ চাৰ্ফেচ এছ ইজ কিমান হ'ব আমাৰ যে আমি কি গম পাইছিলোঁ চাৰ্ফেচ চাৰ্জ ডেঞ্চিটিৰ কাৰণে কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ কাৰণে কি পাইছিলোঁ আমি যে এফ ইকুৱেল টু কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ডি কিউ বাই আৰ স্কোৱাৰ ইনটু কি আছিলে মাৰ্কেপ আছিলে, হয়নে। এতিয়া সেইটোকে আমি কি কৰিম ইয়াত আমি ইউজ কৰিম, কাৰণ কেলৈ আমাৰ
সেইটো তাত কি আছিলে আমাৰ কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউচন, মানে কি তাত আমাৰ চাৰ্ফেচ যিকোনো হ'ব পাৰে বুলি কৈছিলে। এতিয়া আমি যিহেতু কি লৈছোঁ টু ডাইমেনশ্যন লৈছোঁ, সেইকাৰণে কি কৰিম আমি ইয়াত টোটেল ফ'ৰ্চৰ আমি ফৰ্মুলাটো ইয়াত লগাই দিম। আৰু সেইকাৰণে কিমান আহিব আমাৰ যে এফ ইকুৱেল টু কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ডি কিউ জেগাত কি আহিব, আমি ডি কিউ কিমান পাইছিলোঁ ছিগমা ডি এছ, বহাই দিয়া ছিগমা ডি এছ ডিভাইডেড বাই কি আছে আমাৰ আৰ স্কুৱাৰ আৰ কেপ। এইটোৱে কি হৈ যাব আমাৰ যিখন চাৰ্ফেচ আছিলে সেই চাৰ্ফেচখনত থকা চাৰ্জখিনিৰ কাৰণে আমাৰ এই কিউ নটত কিমানটো ফ'ৰ্চ লাগিব, ঠিক আছে কিমান লাগিব আমাৰ এফ ইকুৱেল টু কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ছিগমা ডি এছ ডিভাইডেড বাই আৰ স্কুৱাৰ আৰ কেপ হ'ল। এতিয়া কি কৰিম আমি সেইকাৰণে এইটো আমাৰ ফ'ৰ্চটো পাই গ'লোঁ, সেইকাৰণে আমাৰ কি হ'ব ইলেক্ট্ৰিক ফিল্ডটো কিমান হ'ব, সেইকাৰণে লিখি দিয়া দেয়াৰ ফৰ দি ইলেক্ট্ৰিক ফিল্ড ডিউ টু চাৰ্ফেচ চাৰ্জ ডিষ্ট্ৰিবিউচন দি ইলেক্ট্ৰিক ফিল্ড ডিউ টু চাৰ্ফেচ চাৰ্জ ডিষ্ট্ৰিবিউচন কি হ'ব আমাৰ ইকুৱেল টু এফ ডিভাইডেড বাই কি হ'ব আমাৰ কিউ নট হ'ব। আৰু তোমালোকে এটা মনত ৰাখিবা, এইটো তোমালোকে যিহেতু চাৰ্ফেচত ইণ্ডিকেশ্যন কৰিছা সেইকাৰণে কি লিখিবা ইয়াত এছ লিখিবা দেই, আৰু ইয়াত ফ'ৰ্চটো তোমালোকে এছ বুলি দি ল'ব পাৰা হ'ল, মানে কি চাৰ্ফেচত এইটো এছ দি ল'বা হ'ল, তোমাৰ ইলেক্ট্ৰিক ফিল্ড ই এছ বুলি দি ল'ব পাৰা, ঠিক আছে ইকুৱেল আৰু এইটো ভেক্টৰ দি ল'বা যে কি হ'ব আমাৰ কিউ নটে কিউ নটে কেঞ্চেল কৰি যাবগৈ, মানে কি ওৱান বাই কিউ নট ইনটু ফ'ৰ্চৰ ভেলুটো কিমান আছিলে কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন এছ ছিগমা ডি এছ ডিভাইড বাই আৰ স্কুৱাৰ আৰ কেপ হ'ল। এতিয়া সেইকাৰণে কি হ'ব আমাৰ কিউ নট কেঞ্চেল গ'লগৈ, আৰু সেইকাৰণে আমাৰ আনচাৰটো কিমান যাব এতিয়া যে আমাৰ ইলেক্ট্ৰিক ফিল্ডটো কিমান আহিব ই এছ ইকুৱেল টু ওৱান বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন এছ ছিগমা ডি এছ ডিভাইড বাই আৰ স্কুৱাৰ আৰ কেপ, দেখিছানে আমাৰ মেথডটো প্ৰায় ছেইম হৈছে, দেখিছানে মানে কি হৈছিলে আমাৰ অথনি ভলিউমত আমি কি কৈছিলোঁ এখন এটা সৰু ভলিউম কনচিডাৰ কৰিছিলোঁ, ইয়াত আমাৰ এখন চাৰ্ফেচ হোৱাৰ কাৰণে মানে কি চাৰ্ফেচ এৰিয়া হোৱাৰ কাৰণে কি হ'ব আমাৰ এটা সৰু এখন চাৰ্ফেচ মানে কি সৰু এটা চাৰ্ফেচৰ কাৰণে কি হ'ব আমাৰ সৰু এৰিয়া এটা কি কৰিলোঁ আমি কনচিডাৰ কৰিলোঁ, ঠিক আছে। আৰু সেইকাৰণে কি হ'ব ইয়াত আমাৰ চাৰ্ফেচ চাৰ্জ ডেঞ্চিটি আহিব, এইটোত আমি ভলিউম লৈছিলোঁ কাৰণে কি হৈছিলে আমাৰ ভলিউম চাৰ্জ ডেঞ্চিটি আহিছিলে, ঠিক আছে। আৰু যিহেতু আমি কি কৰিব নোৱাৰোঁ এই চাৰ্ফেচখন থকা চাৰ্জখিনিৰ কাৰণে আমি একেলগে কি কৰিব নোৱাৰোঁ কিউনট চাৰ্জটোৰ ওপৰত ফ'ৰ্চটো উলিয়াব নোৱাৰোঁ, সেইকাৰণে কি কৈছিলোঁ আমি ইয়াত এটা সৰু অংশ কনচিডাৰ কৰিছিলোঁ। আৰু সেইকাৰণে কি হ'ব আমি কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউচন পাইছিলোঁ যে কি আমাৰ যিটো টোটেল ফ'ৰ্চ হৈছিলে সেই ফ'ৰ্চ মানে কি কিউনট চাৰ্জৰ ওপৰত যিটো আমাৰ চাৰ্ফেচখনত থকা চাৰ্জখিনি টোটেল ফ'ৰ্চ আছিলে সেইটো কিমান আছিলে আমাৰ কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ডি কিউ বাই আৰ স্কুৱাৰ আৰ কেপ। আৰু এটা যিহেতু কি আছে আমাৰ মই যে কৈছিলোঁ যে কি ডি কিউ ভেলুটো আমাৰ চাৰ্ফেচখনৰ যেনেকুৱা হ'ব তাৰ ওপৰত কি হ'ব ডিপেণ্ড কৰে, মানে কি ওৱান ডাইমেনশ্যন হ'ব নে টু ডাইমেনশ্যন হ'ব নে কি থ্ৰী ডাইমেনশ্যন হ'ব, ইয়াত আমাৰ কি হৈছে টু ডাইমেনশ্যন টু ডাইমেনশ্যনেল যিহেতু হৈছে সেইকাৰণে কি হ'ব আমাৰ ইয়াত ডি কিউ জেগাত কিমান আহিব ছিগমা ডি এছ আহিব, ঠিক আছে। আৰু ডি এছটো কি আছে আমাৰ ইয়াত এৰিয়াটো হ'ব এই চাৰ্ফেচখনৰ, ঠিক আছে, মানে কি আমাৰ এই সৰু অংশটো হ'ল, এইটো লিখি লোৱা তোমালোকে। এতিয়া আমি চাম যে কি ইয়াৰ তিনি নম্বৰ ডিষ্ট্ৰিবিউচনটো সেইটো হৈছে কি আমাৰ লাইন চাৰ্জ ডিষ্ট্ৰিবিউচন, ঠিক আছে। এতিয়া চাই লওঁ আমাৰ তিনি নম্বৰ ডিষ্ট্ৰিবিউচনটো কি কৈছে যে কি কৈছে আমাৰ লাইন চাৰ্জ ডিষ্ট্ৰিবিউচন। এতিয়া কি কৈছে ইট ইজ এ চাৰ্জ ডিষ্ট্ৰিবিউচন এলং এ ওৱান ডাইমেনশ্যনেল কাৰ্ভ অৰ লাইন ইন স্পেচ, মানে কি হৈছে আমাৰ এই ডিষ্ট্ৰিবিউচনটো কেতিয়া হ'ব যেতিয়া আমাৰ চাৰ্জখিনি কি হ'ব এনেকৈ লাইন বা কি হ'ব কাৰ্ভত এনেকৈ ডিষ্ট্ৰিবিউট হৈ থাকিব, ঠিক আছে। এতিয়া কি হ'ব সেইকাৰণে যে কি কৈছে আমাৰ উই ডিফাইন দি লাইন চাৰ্জ ডেঞ্চিটি এট এনি পইণ্ট অন দিছ লাইন এজ দি চাৰ্জ পাৰ ইউনিট লেংথ অফ দি লাইন এট ডেট পইণ্ট, মানে কি আমাৰ যদি এই এনেকৈ কি হ'ব লাইনডালত কি হয় এনেকৈ চাৰ্জখিনি ডিষ্ট্ৰিবিউট হৈ থাকে তেতিয়া আমাৰ তাৰ যিটো ডেঞ্চিটি আহিব তাক আমি কি বুলি ক'ম লাইন চাৰ্জ ডেঞ্চিটি বুলি ক'ম, আৰু তাক কিহে বুজাব লামডাই বুজাব, ঠিক আছে। আৰু তাক আমি কিহে বুজাম যে কি আমাৰ চাৰ্জ পাৰ ইউনিট কি হ'ব লেংথ, মানে কি আমাৰ এই লেংথটো কি কৰিব লাগিব চাৰ্জৰ হাইট যদি ডিভাইড কৰোঁ তাকে আমি কি বুলি ক'ম লাইন চাৰ্জ ডেঞ্চিটি বুলি ক'ম, ঠিক আছে। সেইকাৰণে কি হ'ব আমাৰ লামডাটো এইটো কি হ'ব আমাৰ যে লামডা মানে কি হয় ইয়াত লাইন চাৰ্জ ডেঞ্চিটি হয় হ'ল, আৰু ডি কিউ মানে কি যে চাৰ্জ ডি এল মানে কৈছে লেংথ হ'ল। এতিয়া কি হ'ব আমাৰ যে ধৰি লোৱা ফৰ এক্সাম্পল যে আমাৰ কিউ চাৰ্জ লেট কিউ চাৰ্জ ইজ ডিষ্ট্ৰিবিউটেড অভাৰ এ ৰিংগ অফ ৰেডিয়াছ
কেপিটেল আর ঠিক আছে মানে কি হইছে আমাৰ এটা ৰিংৰ কি কৈছে আমাৰ ধৰি লওঁ এটা ৰিং আছে হল এই ৰিংটোত কি হৈছে আমাৰ তাৰ সারফেসত কি হৈছে এনেকে চার্জসমূহ ডিস্ট্রিবিউট হৈছে ঠিক আছে এটা কি হ'ব আমি ৰিংটোত যদি কি কৰো মাজতে এনেকে যদি কাটি দিওঁ তেতিয়া কি হ'ব এটা এনেকে লাইন সাই বিহেভ কৰিব নে আৰু সেইকাৰণে আমি কি হ'ব আমাৰ এই লাইনডাল এনেকুৱা আহিব পাৰে ঠিক আছে এটা কি হ'ব আমাৰ এই ইয়াৰ কাৰণে আমাৰ যদি কি ক'বলৈ কয় লাইন চাৰ্জ ডেন্সিটি উলিয়াবলৈ কয় মানে কি লামডা যদি উলিয়াবলৈ কয় ইকুৱেল টু কিমান আহিব আমাৰ চাৰ্জ কিমান হৈছে আমাৰ ইয়াত আমি কিউ চাৰ্জটো দি থৈছোঁ মানে কি কিউ চাৰ্জ ইয়াত কি হৈছে ডিষ্ট্ৰিবিউট হৈছে ডিভাইডেড বাই কি হ'ব আমাৰ ইয়াৰ লেংথটো আৰু ইয়াৰ লেংথটো কি হ'ব আমাৰ কি হৈছে ৰিংটোৱে কি কৈছে আমাৰ বৃত্ত হিচাপে বিহেভ কৰিছে মানে কি চাৰ্কল হিচাপে বিহেভ কৰিছে আৰু আমি জানো যে কি আমাৰ বৃত্তৰ কি হয় পৰিধি কিমান হয় আমাৰ টু পাই আৰ হয় হয়নে সেইকাৰণে কি লিখিয়া তোমালোকে টু পাই আৰ ঠিক আছে মানে কি এইটো এটা যিহেতু বৃত্ত নিচিনা বিহেভ কৰিছে কাৰণ কি আমি বৃত্তটো যদি কি কৰোঁ আমি কাটি দিওঁ তেতিয়া কি হ'ব ই আমাৰ লাইন চাই বিহেভ কৰিব নে সেইকাৰণে কি হ'ব আমাৰ ইয়াত যদি কি কৈছে আমাৰ যদি আমি এটা ৰিঙৰ কি কৈছোঁ চাৰ্ফেচত যদি চাৰ্জখিনি এনেকৈ ডিষ্ট্ৰিবিউট কৰি লৈছোঁ তেতিয়া আমাৰ কি হ'ব ইয়াৰ যদি আমাৰ লাইন চাৰ্জ ডেন্সিটি উলিয়াবলৈ তেতিয়া আমি কি কৰিব লাগিব লামডাইকেলটো চাৰ্জ পাৰ ইউনিট লেংথ আৰু ইয়াৰ লেংথটো কিমান হ'ব আমাৰ এই বৃত্তটোক যদি কাটি দিওঁ কি হ'ব ই আমাৰ লেংথটো বিহেভ কৰিব আৰু বৃত্তটো কি হ'ব লেংথটো কি হ'ব আমাৰ এই বৃত্তটো কি পৰিধিটো হ'ব নে সেইকাৰণে কি হ'ব আমাৰ টু পাই আৰ আহিলে ঠিক আছে আৰু কি হ'ব তোমালোকে ইয়াৰ ইউনিটটো লিখি ল'বা ইয়াৰ ইউনিটটো কি হ'ব আমাৰ লামডাৰ ইউনিটটো যে কি হ'ব আমাৰ চাৰ্জৰ কাৰণে কি হ'ব আমাৰ কুলম আহিব লেংথৰ কাৰণে কি মিটাৰ মানে কি কুলম পাৰ মিটাৰ আহিব ঠিক আছে ইয়াত তোমালোকে কুলম পাৰ মিটাৰ বুলি লিখি দিব পাৰা হ'ল তোমালোকে ঠিক আছে এতিয়া যদি কয় যে কি আমাৰ এই যিডালমান লাইন আছে তাত কি হৈছে চাৰ্জখিনি ডিষ্ট্ৰিবিউট হৈছে এইটো মহাই দিওঁ হ'ব কি হৈছে আমাৰ এই লাইনডালত চাৰ্জখিনি ডিষ্ট্ৰিবিউট হৈ আছে এতিয়া আমাক যদি সোধে যে কি আমাৰ এই লাইনডালৰ ওচৰত যদি আমাৰ কিউনত চাৰ্জ এটা থাকে তাত আমাৰ কিমানটো টোটেল ফ'ৰ্চ লাগিব আৰু আমাৰ ইলেক্ট্ৰিক ফিল্ডটো কিমান হ'ব তেতিয়া কি হ'ব ধৰি লওঁ আমাৰ এইটো কিউনত চাৰ্জ এটা আছে হ'ল এতিয়া আমি এই লাইনডালত থকা চাৰ্জখিনিৰ কাৰণে আমি ডাইৰেক্ট কি কৰোঁ ফ'ৰ্চটো উলিয়াব নোৱাৰোঁ আৰু সেইকাৰণে আমি কি কৰিব লাগিব ইয়াত আমি আগৰখিনি নিচিনাকৈ এটা সৰু অংশ এনেকৈ কাটি ল'ব লাগিব মানে কি কনচিডাৰ কৰি ল'ম লেংথ ঠিক আছে আৰু যেতিয়া আমি ইয়াত এটা সৰু লেংথ কনচিডাৰ কৰি ল'ম ঠিক আছে এইটো আমাৰ এল হ'ব আৰু এই সৰু অংশটো ধৰি লওঁ আমি ডি এল ঠিক আছে আৰু যেতিয়া আমি সৰু অংশটো কনচিডাৰ কৰি ল'ম তেতিয়া কি হ'ব আমাৰ এই সৰু অংশটোৰ কাৰণে কি হ'ব আমাৰ ইয়াত যিহেতু চাৰ্জখিনি ডিষ্ট্ৰিবিউট হৈ আছে সেইকাৰণে কি হ'ব ইয়াত আমাৰ এটা লাইন চাৰ্জ ডেন্সিটি আহিব আৰু সেইকাৰণে কি হ'ব আমাৰ ডি চাৰ্জ ইয়াত আমাৰ চাৰ্জটো কিমান হ'ব কণ্টেইনড ইন স্মল লেংথ কিমান হ'ব আমাৰ এইটো উলিয়াব লাগিব আমি জানো যে কি এই আমি যিহেতু আমি কি কৈছোঁ সৰু এডোখৰ অংশ কাটি লৈছোঁ তাৰ কাৰণে কিমান আহিব আমাৰ লামডাইকলৈকে আহিব চাৰ্জটো আমাৰ কিমান হ'ব সৰু লেংথ কাৰণে আমাৰ ডি কিউ লৈছোঁ হ'ল ডিভাইড বাই কি হ'ব আমাৰ ডি এল ডি এলটো কি আছে আমাৰ সৰু লেংথ কাৰণে আমি ডি এল লৈছোঁ আৰু ইয়াৰ পৰা যদি আমি কি কৰোঁ ডি কিউ যদি উলিয়াই দিওঁ কিমান আহিব আমাৰ কাৰণে যে লামডা ডি এল প্ৰচেছটো ছেইম হ'ব ঠিক আছে আৰু সেইকাৰণে কি হ'ব এতিয়া আমাৰ ডি কিউ ভেলুটো কি পাই গ'লোঁ এতিয়া আমি লামডা ডি এল পাই গ'লোঁ মানে কি আমাৰ এই ডি কিউ মানে কি চাৰ্ফেচখন যিহেতু আমি ওৱান ডাইমেনশ্যন লৈছোঁ সেইকাৰণে কি হ'ব আমাৰ ওৱান ডাইমেনশ্যন চাৰ্ফেচত কি হ'ব আমাৰ ডি কিউ ভেলুটো লামডা ডি এল আহিব ঠিক আছে আৰু সেইকাৰণে কি হ'ব আমাৰ দেয়াৰফৰ ডি টোটেল ফ'ৰ্চ অন চাৰ্জ কিউ নট ডিউ টু কি হ'ব আমাৰ এণ্টায়াৰ লেংথ ইজ কিমান হ'ব এতিয়া আমাৰ জে এফ আমি জানিছিলোঁ যে কি আমাৰ কণ্টিনিউৱাছ চাৰ্জ ডিষ্ট্ৰিবিউচনৰ মতে কি আহিছিলে যে কিউ নট বাই ফ'ৰ পাই এপচাইলন নট ইণ্টিগ্ৰেশ্যন ডি কিউ আৰ ডিভাইডেড বাই আৰ স্কোৱাৰ আৰকে পাইছিলে এতিয়া আমাৰ ডি কিউ জেগাত কি আছে আমাৰ লামডা ডি এল আছে সেইকাৰণে কি বহাই দিওঁ আমি ইয়াত লামডা ডি এল বহাই দিলোঁ ডিভাইড বাই আৰ স্কোৱাৰ আৰ কেপ হ'ল এইটো আমি কি গম পাই গ'লোঁ এতিয়া আমাৰ ফ'ৰ্চটো কিমান হ'ব গম পাই গ'লোঁ হ'ল এতিয়া আমি কি কৰিব লাগিব সেইকাৰণে ইয়াত আমি ফ'ৰ্চটো হৈ গ'ল এতিয়া আমি ইলেক্ট্ৰিক ফিল্ডটো কিমান হ'ব উলিয়াই দিওঁ এতিয়া আমাৰ সেইকাৰণে ইলেক্ট্ৰিক ফিল্ড কি হ'ব লিখি লোৱা দেয়াৰফৰ দি ইলেক্ট্ৰিক ফিল্ড ডিউ টু দি লাইন চাৰ্জ ডিষ্ট্ৰিবিউচন বুলি আৰু কি হ'ব তোমালোকে নহ'লে আঁকি ল'বা কি হ'ব ইয়াৰ পৰা ইয়ালৈ ডিষ্টেঞ্চটো কি হ'ব লাগিব আৰ হ'ব লাগিব তেতিয়াহে কি হ'ব আমাৰ আমাৰ আৰ স্কোৱাৰ আহিব আৰ কেপ আহিব হ'ল এতিয়া কি হ'ব আমাৰ দেয়াৰফৰ ডি ইলেক্ট্ৰিক ফিল্ড ডিউ টু লাইন চাৰ্জ ডিষ্ট্ৰিবিউচন কিমান হ'ব আমাৰ যে ই এল ইকুৱেল টু কি হ'ব আমাৰ এফ এল ডিভাইডেড বাই কিউ নট হ'ল আৰু এটা কাম কৰিব তোমালোকে এইটো ইণ্টিগ্ৰেশ্যনটো লাইন ইণ্টিগ্ৰেশ্যন হ'ব সেইকাৰণে ইয়াত এল দি দিবা যিহেতু আমি লাইন অপেক্ষা কৰিছোঁ
হল এখানে কি হবে আমার ইকুয়াল টু 1 বাই কিউ নট ইনটু কিউ নট বাই 4 পাই এপসাইলন নট ইন্টিগ্রেশন এল ল্যামডা ডিএল আর স্কোয়ার আর কেপ মানে কি হবে এটা আমার কিউ নট ক্যানসেল গল আর থাকিলে কি মানে আমার 1 বাই 4 পাই এপসাইলন নট লাইন ইন্টিগ্রেশন ল্যামডা ডিএল ডিভাইডেড বাই আর স্কোয়ার আর কেপ ঠিক আছে এটা কি হয়ে যাব আমার যেতিয়া আমার এটা লাইনত কি হব চার্জসমূহ ডিস্ট্রিবিউট হয়ে থাকবে তেতিয়া তার কারণে ফোর্সটো কিমান হব আর ইলেকট্রিক ফিল্ডটো কিমান হব ঠিক আছে গোটেখিনি প্রসেস একে জাস্ট আমি কি চেঞ্জ কৰিছো তার আমি সার্ফেসখন চেঞ্জ কৰিছো আমার এইটো আসলে কি লাইন চার্জত হয়েছে আমার ওয়ান ডাইমেনশন সার্ফেস চার্জত কি হয়েছে আমার টু ডাইমেনশন আর ভলিউম চার্জ ডিস্ট্রিবিউশন কি হয়েছে আমার থ্রি ডাইমেনশন ঠিক আছে আর সেইকাৰণে কি হয়েছে আমার প্রত্যেক সার্ফেসের কারণে কি হয়েছে আমার ডি কিউ ভ্যালুটো বেলেগ বেলেগ হয়েছে হল ইয়াত আমার কি হয়েছে ডি কিউ ইকুয়াল টু ল্যামডা ডিএল এই সার্ফেসত কি আসলে আমার ডি কিউ ইকুয়াল টু সিগমা ডি এস আসে আর কি আমার ভলিউমত কি আসলে আমার ডি কিউ ইকুয়াল টু রো ডি ভি আসে ঠিক আছে হব তোমালোকে পজ করে লিখি লওয়া হল এটা মহাই দিও এটা এটা আমি কি লিখিম যে কি টোটাল ইলেকট্রিক ফিল্ড ডিউ টু কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন মহাই দিছো কি আহিব দেয়ারফর দি টোটাল ইলেকট্রিক ফিল্ড ডিউ টু লিখি লওয়া দেয়ারফর দি টোটাল ইলেকট্রিক ফিল্ড ডিউ টু কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন কি হব আমার আমি কি কব লাগবো এটা আমার যে ই ইকুয়াল টু কি কব লাগবো আমি প্রথমটা কি হয় লৈছিলোঁ ভলিউম লৈছিলোঁ ই ভি প্লাস ই এস প্লাস কি কব লাগবো এটা আমি ই এল হল এটা আমি ইয়াৰ ভ্যালুখিনি কি পাইছিলোঁ আমি প্রত্যেকতে কি কমন পাইছিলোঁ ওয়ান বাই ফোর পাই এপসাইলনত কমন পাইছিলোঁ হয়নে ফোর পাই এপসাইলনত তাৰপিছত কি আছিলে আমাৰ ভ্যালুকেইটা যে ইন্টিগ্রেশন সার্ফেস প্রথমটা কি আছিলে ভলিউম ইন্টিগ্রেশন ভি রো ডি ভি ডিভাইডেড বাই কি আছিলে আমার আর স্কোয়ার আর কেপ প্লাস রো এস সিগমা ডি এস ডিভাইডেড বাই আর স্কোয়ার আর কেপ প্লাস কি আছিলে আমার এল ল্যামডা ডি এল ডিভাইডেড বাই আর স্কোয়ার আর কেপ ঠিক আছে এইটোৱে কি হৈ যাব আমাৰ কাৰণে যে টোটেল ইলেক্ট্রিক ফিল্ড ডিউ টু কন্টিনিউয়াস চার্জ ডিস্ট্রিবিউশন হব লিখি লওক তোমালোকে হব এই তোমালোকে ই কন্টিনিউয়াস বুলি লিখি লব পাৰা ই কন্টিনিউয়াস ঠিক আছে আৰু তোমালোকে যদি অকণমান মডিফাইড ফৰ্মত লিখো বুলি ভাবা তেতিয়া কি কৰিব পাৰা ডি ভিটো বেলেগ কৰি দিব পাৰা ৰো বাই আৰ স্কোৱাৰ ডি ভি আৰ কেপ এনেকৈ লিখিব পাৰা ঠিক আছে ছেম হয় একো নাই একেটা কথাই যে কি কৰিব পাৰা ৰো বাই আৰ স্কোৱাৰ ডি এছ আৰ কেপ এনেকৈও লিখিব পাৰা একেটাই বস্তু এনেই লিখি দিছোঁ ল্যামডা বাই আৰ স্কোৱাৰ ডি এল আৰ কেপ হ'ব তোমালোকে পজ কৰি লিখি লোৱা ঠিক আছে এইখিনি কি আছিলে আমাৰ কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন এইখিনি আমাক লাগিব পিছত ঠিক আছে হ'ব তেনেহ'লে আজিলে ভিডিওটো ইমানটা সমাপ্ত কৰিছোঁ যদি তোমালোকৰ ভিডিওটো ভাল লাগিল ভিডিওটো লাইক কৰিবা আৰু লগৰ বন্ধুবান্ধীসকলক ভিডিওটো শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকৰ ভিডিওটোৰ ওপৰত উপকৃত হয় আৰু তোমালোকে যদি চেনেলটো নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে চেনেলত যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই যোৱা ঠিক আছে আৰু তোমালোকে মোক কমেণ্ট কৰি জনাব যে তোমালোকে আজি এই টপিকটো কণ্টিনিউয়াছ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন বুজি পালানে ঠিক আছে তেনেহ'লে আজিলে ভিডিওটো ইমানটা সমাপ্ত কৰিছোঁ বাই এণ্ড টেক কেয়াৰ